নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি এইটো ভিডিঅ' অতি গুৰুত্বপূৰ্ণ হ'ব বুলি মই আশা কৰিছোঁ কিয়নো এইটো ভিডিঅ'ত আজি আমি আলোচনা কৰিম যে অসমত পোৱা কেইবিধমান উন্নত প্ৰজাতি গাহৰিৰ বিষয়ে যিটো ভিডিঅ' আপোনালোকক অতি সহায় হ'ব বুলি মই ভাবিছোঁ কিয়নো আমি কোনো এখন ফাৰ্ম ষ্টাৰ্ট কৰিবলৈ যোৱাৰ আগত তিনিটা বস্তু অতি প্ৰয়োজনীয় বুলি ভাবোঁ যেনে আমি নাম্বাৰ ওৱানতে আছে আমাৰ ব্ৰীড ফিড আৰু তোমাৰ মেনেজমেণ্ট ত' গতিকে আজি আমি বিতৰ ওপৰত আলোচনা কৰিম কিয়নো ফাৰ্ম এখন উন্নত যদি কৰিব বিচাৰে তেনেহ'লে উন্নত প্ৰজাতিৰ গাহৰি আমাৰ প্ৰয়োজনীয় থলুৱা গাহৰি পুহি ব্যৱসায় কৰাতকৈ আমি যদি উন্নত প্ৰজাতি গাহৰি আনি ব্যৱসায় হিচাপে পালন কৰোঁ তেতিয়া আমাক খুবেই লাভৱান হ'ব বুলি মই আশা ৰাখিছোঁ সেয়েহে এইটোৰ ভিতৰত আজি আমি আলোচনা কৰিম যে অসমত পোৱা কেইবিধমান উন্নত প্ৰজাতিৰ বিষয়ে আৰু যিকেইটা প্ৰজাতি আমাৰ সচৰাচৰ ওচৰে পাঁজৰে দেখা পোৱা যায় আৰু সেইকেইটা পোৱাই সেইকেইটা প্ৰজাতি পঢ়াৰ পিছত আপোনালোকে বহু লাভৱান হ'ব বুলি মই আশা ৰাখিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব মই আজি ইয়াত কেইটামান ভাল ভাল গ্ৰীট অৰ্থাৎ প্ৰজাতিৰ বিষয়ে যুগুতা কৰিছোঁ ত' গতিকে বন্ধুসকল শেষলৈ চাই যাব বন্ধুসকল আমি প্ৰথমতে ৰাখিছোঁ লাৰ্জ ৱাইড য়ক চাই এই গাহৰিটো প্ৰায় আমাৰ সৰু ডাঙৰ গাহৰি খেতিয়কৰ ওচৰত দেখা পোৱা যায় কিয়নো এই গাহৰিটো অতি ভাল আৰু অতি কম সময়ৰ ভিতৰত ডাঙৰ হোৱা দেখা যায় ইয়াৰ গাৰ গঠন অলপ মাস্কুলাৰ টাইপ আৰু বৰণটো বগা আপোনালোকে যদি পিয়ৰ ডি অক্সাইড চিলেক্ট কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এটা কথা মন কৰিব কাণ দুখন থিয় আৰু গাৰ বৰণটো গোটেইটো বগা আৰু আপোনালোকে তলৰ যিটো খুৰা খুড়ালৈকে ইয়াৰ বগা থাকে গতিকে আপোনালোকে যদি লাৰ্চৱাইড য়ক চাই ব্ৰিট চিলেক্ট কৰিব বিচাৰে তেনেহ'লে আপোনালোকে পোনপ্ৰথমে মন কৰিব মুখখন অলপ জোঙা আৰু কাণ দুখন সৰু মানে অলপ নৰ্মেলকৈ উঠা আৰু খুৰা দুটা সম্পূৰ্ণ বগা মানে গোটেই গাৰ গঠনটোৱে বগা ত' গতিকে আমি নাম্বাৰ ওৱানত ৰাখিলোঁ লাৰ্চৱাইড য়ক চাই এইটো খুব ভাল প্ৰজাতি আপোনালোকে যদি পালন কৰিব বিচাৰে তেনেহ'লে এই প্ৰজাতিটো পালন কৰিব পাৰে বন্ধুসকল আমি দ্বিতীয়তে ৰাখিছোঁ লেণ্ডেৰ চি ৰিয়ক্সাই এইটো এটা প্ৰজাতি প্ৰায় আমাৰ সৰু ডাঙৰ গাহৰি খেতিয়কসকলৰ ওচৰত দেখা পোৱা যায় ইয়াৰ গাৰ গঠন বৰণ প্ৰায় লাছ ৱাইড ৰিয়ক্সাইৰ দৰে কিন্তু ইয়াৰ কাণ দুখন তললৈ নামি অহা আপোনালোকে ফটোত মন কৰিব ইয়াৰ কাণ দুখন নামি অহা বাকী প্ৰায় লাষ্ট ৱাইড য়ক্সাইৰ দৰে আপোনালোকে যদি এই প্ৰজাতিটো পালন কৰিব বিচাৰে তেনেহ'লে খুবেই ভাল ইও কম সময়ৰ ভিতৰত আপোনালোকক অতি ডাঙৰ হোৱা দেখা যায় তো গতিকে এই প্ৰজাতি যদি আপোনালোকে পালন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে পালন কৰিব পাৰে তৃতীয়তে ৰাখিছোঁ আমি হেমশ্বায়াৰ বন্ধুসকল কিছুমান গাহৰি পালকে বগা গাহৰি পুহিব নিবিচাৰে বা ভাল নাপায় তেখেতসকলে যদি তেখেতসকলে যদি ভাল উন্নত প্ৰজাতি গাহৰি বিচাৰে তেনেহ'লে এইটো গাহৰি পালন কৰিব পাৰে যিটো প্ৰজাতিয়ে হেমচুৱাই বুলি কয় ইয়াৰ গাৰ গঠন বৰণ প্ৰায় ক'লা আৰু বুকুৰ পৰা সোঁ ভৰি মানে আগৰ ভৰি দুটাত বগা চিন থাকে আপোনালোকে যদি হেমচুৱাই চিনি নাপায় বা চিনাকি চিনাক্ত কৰিব বিচাৰে বা পিয়ৰ হেমচুৱাই যদি বিচাৰে তেনেহ'লে আপোনালোকে এটা মন কৰিব গাৰ প্ৰায় অংশ ক'লা থাকিব আৰু বুকুৰ পৰা আগ ভুৰিকেইটা বগা ৰঙৰ দেখা পোৱা যায় চিন মাজতে এডাল চিন থাকে তো গতিকে আপোনালোকে এই প্ৰজাতিটো পালন কৰিব পাৰে খুবেই ভাল চতুৰ্থতে ৰাখিছোঁ আমি ৰাছ ব্লেক বন্ধুসকল আমাৰ অসমত কলা গাহৰি ইমান ডিমাণ্ড আছে যে আমাৰ গাঁৱলীয়া মানুহে বা কিছুমান মানুহে অকল ক'লা গাহৰি পুহিব বিচাৰে বা আৰু ক'লা মাংসহে বিচাৰে ক'লা গাহৰি মাংসহে বিচাৰে কিয়নো ফাৰ্মৰ গাহৰি বুলি কোৱাৰ লগে লগে বগা গাহৰি মানুহে খাব নিবিচাৰে তো গতিকে আমাৰ ক'লা গাহৰিটো অসমত এতিয়া ইমানেই চাহিদা আছে সেইবাবে ক'লা গাহৰি যদি আপোনালোকে পালন কৰিব বিচাৰে তেনেহ'লে এই বিটটো আপোনালোকে পালন কৰিব পাৰে এই বিটটো সম্পূৰ্ণ ক'লা আৰু লাজবিলাক দেখাত অলপ ঘুংগুৰ টাইপৰ কিন্তু ইয়াৰ জাতটো অলপ ডাঙৰ এইটো জাত অলপ চিনাক্ত কৰিবলৈ অলপ কঠিন আছে কিয়নো আমাৰ অসমত ঘুংগু প্ৰজাতিটো ঘুংগুৰ বুলি নহয় বিশেষ তাৰ লগত ইমব্ৰিডিং হৈ কিবা এটা ছিষ্টেমত হৈ পোৱালিবোৰ জগিছে গতিকে এই প্ৰজাতিটো আপোনালোকে ভালদৰে চিলেক্ট কৰি পালিব পাৰে পঞ্চমতে ৰাখিছোঁ আমি ডিউৰ বন্ধুসকল আপোনালোকে চাগে ডিউৰক গাহৰিৰ বিষয়ে শুনিছে বা যদিও শুনা নাই তেনেহ'লে এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে গম পাব যে ডিউৰ'ক গাহৰিনো কি আৰু কোন প্ৰজাতি গাহৰি কিয়নো এই গাহৰিটো বৰ্তমান আমাৰ অসমত চাহিদা পূৰণ কৰিবলৈ পোৱা নাই সেইবাবে ইয়াৰ এটা পোৱালিৰ দাম আমি যদি ক'বলৈ যাওঁ এতিয়া আমাৰ এটা পোৱালিৰ দাম বৰ্তমান পোন্ধৰ হাজাৰ টকা চলি আছে আৰু আপোনাৰ যোগ আৰু আপোনালোকে যদি লাইফ ৱেইট ল'ব বিচাৰে তেনেহ'লে পাৰ কেজি এক হাজাৰমান টকাকৈ দি ল'ব পাৰে কিয়নো এই গাহৰিটো অতি ভাল গুণ আছে আৰু মই ডি ৰ'ক গাহৰিটোৰ বিষয়ে আপোনালোকক আগতীয়াকৈ এটা ভিডিঅ' বনাই থৈছোঁ আপোনালোকে মোৰ চেনেলটো ভিজিট কৰি চাব পাৰে বা মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে ডি ৰ'ক গাহৰিৰ বিষয়ে ভালদৰে জানিব পাৰিব বন্ধুসকল আপোনালোকে যদি পালন কৰিব বিচাৰে তেনেহ'লে এই পাঁচটা বিট যদি আপোনালোকে পালন কৰে তেনেহ'লে আপোনালোকে অতি লাভৱান্বিত হ'ব কিয়নো আমি যদিহে ফাৰ্ম এখন ষ্টাৰ্ট কৰিবলৈ যাওঁ তেতিয়া আমাৰ ভাল বিটৰ ওপৰত অতি গুৰুত্বপূৰ্ণ দিব লাগে সেয়েহে আপোনালোকে এই পাঁচটা বিট পালিব পাৰে আৰু বন্ধুসকল আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি মৰম দিব কেন এই চ্যানেলটো আপনার গাহরি সম্বন্ধে সকল ভিডিও দিবলে মানে চেষ্টা করছো আর আগলে দিয়ে যাব গতি আপনাদের মোৰ চেনেলটো সাবস্ক্রাইব করে মরম দিয়ে যাব আর ক্ষত বেল আইকন প্রেস করে লব কেন যেত ভিডিও দি আপনাদের নটিফিকেশন ধারা ভিডিও পাবলে সক্ষম হব তো গতি আজি ইমানে আপনাদের যদি ভিডিওটি চাই ভালো লাগিল তেন হলে লাইক এটা করব থ্যাংক ইউ